মোৰ ভৰিখন ইয়াৰ পৰা ইয়ালৈকে বিষায়। অপাৰেশ্যন বুলি ক'লে মানুহৰ বহুত টেনশ্যন এটা আহিছে। যিজনে ভুগিছে ভালকৈ জানে অপাৰেশ্যন কৰিবই লাগিব, ইমাৰ্জেঞ্চি। বিষ জিনজিনি একো নাই, বহুতখিনি সুস্থ। নমস্কাৰ। কি নাম আপোনাৰ? ইফতিকাৰ ৰহমান। ক'ৰ পৰা আহিছে? মৰিগাঁও। মৰিগাঁও। ইয়াতে আপুনি আহিলে মৰিগাঁৱৰ পৰা, কি অসুবিধা কষ্টত আহিলে? মোৰ ভৰিখন ইয়াৰ পৰা ইয়ালৈকে বিষায়। তাৰপিছত মেডিচিন ডক্টৰক দেখুৱালোঁ। তেখেতৰ মেডিচিন খাই থকালৈকে ভালেই, তাৰ মেডিচিনখিনি শেষ হোৱাৰ পিছত মোৰ আকৌ বিষ হৈছে। আকৌ তেখেতৰ ওচৰত আহিলোঁ, তেখেতে আকৌ মোক 2 মাহৰ কাৰণে এক্সাৰচাইজ আৰু মেডিচিন দিলে। মই এইখিনি বাদ দি নিউৰলজিষ্ট এজনৰ ওচৰত গ'লোঁ। তেখেতক লগ ধৰি তেখেতে মোক MRI কথা মেডিচিন দিছে, লগতে MRI কথা ক'লে। মই ঘৰৰ পৰা আহি গুৱাহাটী MRI কৰিলোঁ। কৰি ডক্টৰৰ ৰিপৰ্ট দেখুওৱাৰ সময়ত মোক অপাৰেশ্যনৰ কথা। তেতিয়া অপাৰেশ্যন বুলি ক'লে মানুহৰ বহুত টেনশ্যন এটা আহিছে। মোৰ নিচিনা চব পৰিয়ালৰ পৰা আহি এইখিনি কথা মানে শুনিব মানে নিবিচাৰে। তেনেকুৱা কথা এটা মই শুনিছোঁ যে অপাৰেশ্যন কৰিবই লাগিব, ইমাৰ্জেঞ্চি। আপুনি মোক যিখিনি পৰামৰ্শ দিলে তাৰ পৰা ভালে পাইছোঁ বহুতখিনি পৰামৰ্শ মতে যদি মই পালন কৰিব পাৰোঁ মোৰ সম্পূৰ্ণ ভালেই হ'ব। আৰু আজি মোৰ 3 নম্বৰ দিন, বহুতখিনি সুস্থ হ'ব। বিষ এতিয়া আছে, টানা খেঁচা জিনজিনি কিবা আছে অসুবিধা? নাই, মোৰ বিষ জিনজিনি একো নাই। মই যদি ইচ্ছা কৰোঁ মই বহুতখিনি ঠাই খোজকাঢ়িব পাৰোঁ। আপোনাৰ প্ৰব্লেম আছিলে L4 L5 ডিস্ক হাৰ্নিয়েশ্যন। ডিস্ক হাৰ্নিয়েশ্যন মানে এটা বেয়া শব্দ, হাৰ্নিয়েশ্যন বেয়া। ডিস্ক বাল্জটো সামান্য বুলি মানা যায়, হাৰ্নিয়েশ্যনটো তাতকৈ অলপ বেয়া বুলি মানা যায়। তো আপোনাৰ হাৰ্নিয়েটেড আছিলে, ডেট মিনছ ডিস্কটো বহুত বেছি ওলাইছিলে, অলপমান ডাউনো হৈছিলে। চ' কথা হ'ল ইমান বেছি হোৱাৰ পিছতো আপুনি ভগৱান আশীৰ্বাদ আপুনি ভাল পালে। তাৰ পিছতো ভাল হোৱাৰ পিছতো মনত ৰাখিব যে যেতিয়া এটা গাড়ীৰ এটা পাৰ্ট বেয়া হৈ যায়, আমি যেতিয়ালৈকে নতুন পাৰ্ট নলগাওঁ গাড়ীটো আমি ভালকৈ চলাব নোৱাৰোঁ। আৰু যদি আমি ৰিপেয়াৰ কৰি চলাওঁ চলিব, কিন্তু আগৰ নিচিনা নচলিব। চেম তেনেকৈ কঁকালটো এতিয়া আপোনাৰ ৰিপেয়াৰে হৈছে, নতুন বস্তু লগা নাই, ৰাইট? ৰিপ্লেচ হোৱা নাই, ৰিপেয়াৰ হৈছে। তো ৰিপেয়াৰ হোৱাৰ পিছত আগৰ নিচিনা প্ৰেছাৰ যেনেকৈ আগত ধুমে ধামে যি কৰিছিলে একদম দৌৰা দৌৰি একদম খেলা কুদা চব, তেনেকুৱা নহ'ব। সেইটো একচেপ্ট কৰিব লাগিব। বহুতে এইটো একচেপ্ট নকৰে, বিষ ভাল হয় আকৌ চিৰিয়াছ হৈ যায়, আকৌ ভাল হয় আকৌ চিৰিয়াছ হৈ যায়। আশা কৰোঁ মানিব, আপুনি বুজি পাব বস্তুটো, আপুনি বিষটো নিজৰ নবঢ়াব। ভাল হোৱাটো ইম্পৰ্টেণ্ট নহয়, সদায় ভাল থকাটো ইম্পৰ্টেণ্ট। বহুত কষ্ট এইটো বেমাৰতো, যিজনে ভুগিছে ইয়ে গম পায়, ভালকৈ জানে। স্লিপ ডিস্ক হ'লে বা ৰাজহাড়ৰ কিবা প্ৰব্লেম থাকিলে এইবিলাক অপাৰেশ্যনত 100% ছাকচেছ আজিলৈকে হোৱা নাই। যদি হৈছে 5% মানুহ ক'ৰবাত দেখা যায়। মানে মোৰ যিমান দিন বেমাৰটো আছে সিমান দিন মই এইটো বেমাৰৰ ওপৰত মই নিজে ভাবিছোঁ বা নিজে চাইছোঁ বা কিবা এটা বুজি পাইছোঁ। তাৰ পৰা ইয়ালৈকে আহক, আপোনালোকে নিশ্চয় ইয়াৰ পৰা 100 নহ'লেও আপুনি 99% আপুনি ইয়াৰ পৰা ৰিলিফ পাবই। সেইটো মোৰ ফালৰ পৰা মই গেৰাণ্টি দিছোঁ। আজি 3 দিনত মোৰ এক্সপিৰিয়েঞ্চৰ পৰা মই আপোনালোকক এইখিনিয়ে ক'ব বিচাৰিছোঁ।